Hi guys, welcome to my second channel Ranu's vlog. So guys, আপোনালোকৰ কি খবৰ? আশা কৰো আপোনালোকে ভালে আছে, বাকি মোৰ খবৰ ভাল দিয়া। আৰু প্ৰথমতে আপোনালোকক আজি স্বাধীনতা দিৱসৰ বহুত শুভেচ্ছা থাকিল, যেহেতু আজি এই দিনটোতে 1947 চনৰ 15 আগষ্টত আমাৰ দেশখন স্বাধীন হৈছিল। তো তাৰ কাৰণে আজি স্বাধীনতা দিৱস হিচাপে আমি সকলোৱে পালন কৰো আৰু মানে সেই সকল ব্যক্তিসকলক বহুত ধন্যবাদ যিবিলাকৰ কাৰণে আজি আমি ইমান মুকলিভাৱে নিজৰ ইচ্ছামতে যি কৰো মানে যি ইচ্ছা তাকে কৰিব পাৰো আৰু ঘুৰি আছো নিজৰ ইচ্ছামতে। বহুত ভাল লাগি আছে আজি। আৰু কথাটো হ'ল কি, আজি মই যাম ৰাইডত। আজি ফাৰ্ষ্ট টাইম মই ইমান দূৰত মই আজিলৈকে এনেকৈ কতো যোৱাই নাই। ফাৰ্ষ্ট টাইমৰ কাৰণে যাম, তো মই ইমান এক্সাইটমেণ্ট হৈ আছে, মানে আপোনালোকক কেনেকৈ বুজাম। তেনেহ'লে ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে ক'ত যাম এইটো কৈ লওঁ। আজি যাম মেঘালয়ৰ চালাং চিনমা ৱাটাৰফল। তো আপোনালোকে বহুতে কিজানি গৈছে আগতে, মই যিহেতু যোৱা নাই, তো তাৰ কাৰণে আজি ফাৰ্ষ্ট টাইম যাম। বহুত এক্সাইটেড হৈ আছোঁ। ইউটিউবত মই চাইছোঁ, ইমান ধুনীয়া প্লেচটো। তেনেহ'লে কি কৰোঁ নকৰোঁ আৰু সেইবোৰে আৰু। তেনেহ'লে ভিডিঅ'টো শেষলৈকে চাব আপোনালোকে। তেনেহ'লে মই ভিডিঅ'টো আৰম্ভ কৰোঁ। টেন আৰু গাইজ, এইখন মই ৰাতিপুৱা জাতীয় পতাকাখন লগাইছিলোঁ। বহুতেই ভাল লাগি আছে, মানে আমাৰ ভাৰতখন স্বাধীন হৈ কিনে ৭৬ বছৰ হৈ গ'ল, চবফালে পতাকা লগাইছে আৰু এই হাঁহকেইটা কোনো ক'ত যায় বাৰু। তো গাইজ, এয়া হ'ল আমাৰ মেইন পইণ্ট এইখিনিত চালমাৰাৰ। ইয়াতে আছে এটা জগতধাত্ৰী মন্দিৰ, আপোনালোকক দেখাইছিলোঁ আগতে। আৰু এইখন হ'ল মোৰ সৰুতে পঢ়া স্কুলখন। যিমান বাৰ কওঁ মই এইটো কথা মন নপৰে, সৰুতে পঢ়া স্কুলখন ইয়াতে হৈ গ'ল। মোৰ হাতে মানে পলম হৈ গ'ল। বাইদেউসকলকে কথা পাতোঁ অলপমান। চ' গাইজ, এইখনে মোৰ সৰুতে পঢ়া স্কুলখন হয়। আৰু এইবিলাক নতুন টিচাৰ আহিছে। তাৰপিছত এইজনী হ'ল হেডমেম দীপিকা বাইদেউ। আমি সৰুৰ পৰা পাইছিলোঁ। নমস্কাৰ। তো বহুত ভাল লাগিল লগ পাই আপোনালোকক। থেংক ইউ। তো গাইজ, আমি যাত্ৰা আৰম্ভ কৰিলোঁ। এতিয়া মোৰ ফ্ৰেণ্ডছবোৰ আহি পালে, আৰু এতিয়া আমি দেওহাটী পাৰ হৈ কিনে বহুত দূৰ আহি পাইছোঁ। নৰনাৰায়ণ সেতুখন পাম আৰু চাওঁ। তো গাইজ, আমি ইয়াতে অলপমান ৰখিছোঁ এনেই ভিডিঅ' কৰিবৰ কাৰণে। আৰু গৈ থাকোঁতে বহুতে ওলাইছে, মানে এনেকৈ বাইক লৈ কিনে টিম ইমান ভাল লাগিছে না দেখা পাই মোক। আৰু ইমান গৈ আছোঁ ইমান দূৰত। তেনেহ'লে চাই থাকক আপোনালোকে ভিডিঅ'টো। আমি এতিয়া আহি পাইছোঁ দুধনৈ চাৰিআলি। আৰু এয়া চাওক, সকলোৱে ইয়াতে অলপমান ৰখি আছে। তাৰপাছত আমি যাম ৰাইট চাইডে, আৰু আপোনালোকক দেখাই আছোঁ। চালাঙে যাব চাগে, চালাং বোলে, মানে ৱাটাৰফলটো চাব যাব চাগে। আৰু আমি এইফালে ৰাইট চাইডে সোমাই যাম। মানে বঙাইগাঁৱৰ পৰা আহিলে ৰাইট চাইড হ'ব, আৰু গুৱাহাটীৰ ফালৰ পৰা আহিলে লেফ্ট চাইড। गाइस, আমি बहुत एक्साइटेड। ओइगो কিবা হৈ আছে দেখছেন? बेटा, तुमसे ना हो पाएगा। सो गाइस, আমি বহুত एक्साइटेड হৈ আছো, আৰু বেছি নাই, 70 কিলোমিটাৰ মান বাকি আছে। তেনেহ'লে ভিডিঅ'টো চাই থাকক আপোনালোকে। সো গাইজ, আমি আহি থাকোঁতে ইয়াতে বহুতকেইটা পুলিচ পইণ্ট পালোঁ, কিন্তু আজিৰ কাৰণে ফিকাৰ নট, পুলিচ আংকেলবিলাকৰ ডিউটি নাই। তো আজ পুৰা মকা पे চৌকা मार दिया हम लोग। और আপোনালোকে চাই থাকক, এনজয়। तो गाइस, जैसे थोड़ी दूर घुस के आप लोगों को राइट साइड पे पेट्रोल पंप मिलेगा। आप लोग तेल भरा सकते खत्म होने से। उसके बाद हम लोग जाएंगे सीधा, और आप लोग भी उसे एंजॉय कीजिए।
ঠাণ্ডা হ'বৰ কাৰণে আৰু ইয়াতে এনেকৈ সৰু সৰু বাবুবিলাকে গাড়ীবিলাক চাই আছে So guys, আমি এতিয়া খাম কলো কাৰণ সবে খালি টেন্ডেনেং কৰি আছে খা খা So guys, আমি ইয়া ভিউ পইণ্টত আহি পালো চাওক আপোনালোকে কি ধুনীয়া আৰু সবে ইয়াতে ফটো ক্লিক কৰি আছে আৰু আপোনালোকক পিছফালে দেখাই আছো মই চিনাৰীটো এইফালে ৰাস্তাটো আৰু যাব লাগিব ঝৰ্ণাটো আৰু এইফালে ভিউ পইণ্ট So guys, আপোনালোকে ইয়াতে চাব ভিউ পইণ্টটো এৰিয়া কিনে ইয়াতে ৰাস্তাটো মানে ভাঙি গৈছে ভয় লাগে পাই Hi. So guys, এইফালেদি যাব লাগিব ইয়াতে লিখা আছে Welcome to Rangmanma and Chinma Falls. So এইটো ৰাস্তা So guys, ইয়াতে গাড়ীবিলাক পাৰ্কিং কৰে আৰু তাৰপিছত এইফালেদি উঠি যাব লাগে So guys, দেখা পাইছে তলত কিমান মানুহ আছে আমি হি তাতে গৈ আছো Guys, এনেকে তলত নামি যাব লাগে আৰু গৈ গৈ কিনে চৰাটো মানে ওপৰত উঠিব নালাগে তলতহে নামিব লাগে Oh my god, dangerous Oh my god! Itni khushi guys! Itni khushi! Ahi palu finally! Aru eta apunaloke saw 1 2 3 Wow guys! Apunaloke saw giate ramdhenu dekha pai ase What? What is that? Guys, বাউচিটাতে একদম ভিজি গেলো রে পানীৰ বাউচিটাত ওচৰত যাবই নোৱাৰি আৰু মই বেলেগ ড্ৰেছো আনা নাই চেঞ্জ কৰিবৰ কাৰণে তাৰ কাৰণে মই এটা গা ধুব নোৱাৰিম খাওয়া পাস্তা আপোনালোকে চাওক আৰু এটা মই খাও তো ফাৰ্ষ্টতে আপোনালোকে খাওক আৰু এটা মই খাও so tasty guys no দেখাও করে খাও আই গো ভোক লাগছে বর্তমানে
you got that yummy, yum, that yum, yum, that yummy, yum. Yeah, you got that yummy, yum, that yum. আৰু গাইজ খোৱা হোৱাৰ পাছত অলপমান মই ভিডিঅ' শ্বুট কৰিছিলোঁ ইনষ্টাগ্ৰামৰ ৰিলছ আৰু ফটো শ্বুট কৰিছিলোঁ এইখিনি বেলেগে ভিডিঅ' কৰিছিলে আপোনালোকক দেখাই দিলোঁ ৱাও গাইজ এবাৰ ৰামধেনুটো ইয়াতে ওপৰত দেখা পাইছা আপোনালোকে তো গাইজ আমি ইয়াৰ পৰা যামেই আৰু বহুত টাইম হ'ল যিহেতু বহুত যাব লাগিব আৰু আমাৰ আৰু বহুত গৰমো লাগি আছে তো লাষ্ট টাইমৰ কাৰণে আপোনালোকে চৰাটো চাই লওক Ela hai, sese ba. Hai le behal. Okay. Not khobra mar mana lage, khali ile maro. Ha, ro puri moi ja. Eki bar. So guys, ami eta khai asu anarok, বহুত tasty. Aru olopman taste to beleg na yat. So guys, now return time. Ati ami jam khoraloi aru mobile ot beshi charge nai tar kane video to yate samapto koru. যদি আপোনালোকক ভিডিওটো ভাল লাগিলে তেনেহলে প্লিজ লাইক সাবস্ক্রাইব কমেন্ট শেয়ার সকলোবোৰ কৰি দিব ওকে গাইস বাই বাই টেক কেয়াৰ